এটি দহ বছৰীয়া কন্যা শিশু সন্তানৰ পেটত ওলাল এটা বল আৰু এটা জটিল অস্ত্ৰোপচাৰ আৰু যোৰহাটৰ সঞ্জীৱনী হাস্পতালৰ মহানুভৱতা আমি সকলোৱে জানো যে এবছৰীয়া দুবছৰীয়া অথবা তিনিবছৰীয়া কিছু শিশুৰ কিছু অভ্যাস থাকে বা স্বাভাৱিক প্ৰক্ৰিয়া থাকে যে মজিয়াত পৰি থকা যিকোনো বস্তু মুখলৈ লৈ যায় কোনো কোনো শিশুৱে মাটি খায় বা এনেধৰণৰ বহু অভ্যাস দেখিবলৈ পোৱা যায় আৰু এই প্ৰতিবেদন এই প্ৰতিবেদন আমি যুগুত কৰাই কৰিছোঁ প্ৰতিগৰাকী অভিভাৱকৰ বাবে আৰু যিসকল অভিভাৱকৰ আচলতে আছে এবছৰীয়া দুবছৰীয়া অথবা তিনিবছৰীয়া সন্তান যোৰহাটৰ সঞ্জীৱনী হাস্পতালত ইতিমধ্যেই এটা এটি দহ বছৰীয়া কন্যা সন্তানৰ এক জটিল অস্ত্ৰোপচাৰ সম্পন্ন হৈছে শিশুটির পেটত কি উলাল আর কেন ধরনের এই রোগত আক্রান্ত হল গোটেই কথাখিনি জানিবলৈ আমি সঞ্জীবনী হসপিটালের যাকী আসলতে যী চিকিৎসকে অস্ত্রোপচার করেছিল বা সঞ্জীবনী হাসপাতালের আচলতে টিম আমি লগত কথা পাতিম আর কেনে ধরনের এই হব পাৰে বা এই জটিল রোগত আক্রান্ত হলে সকলে কি করব গোটেই কথাখিনি জানি প্ৰথমতে চিনাকি কৰি দিছোঁ যোৰহাটৰ এগৰাকী প্ৰচাৰ বিমুখ শিশু বিশেষজ্ঞ পৰি দেউৰী বাইদেউ মই প্ৰথমতে বাইদেউ স্বাগতম জনাইছোঁ গোটেই কথাখিনি যিহেতু এটা ডাঙৰ অস্ত্ৰোপ্ৰচাৰ হৈছে আৰু যিহেতু শিশুটিৰ পৰা মই আৰম্ভণিতে আপুনি হয়তো অৱগত হৈছে যে গোটেই কথাখিনি কৈছোঁ যে এই সন্তানৰ যিটো অভ্যাসক লৈ যিটো হয়গৈ গোটেই কথাখিনি আপোনাৰ পৰা জানিব লাগিব দৰ্শকেও জানিব লাগিব কেনেকুৱা ধৰণে আপুনি কি কেনেধৰণে সন্মুখীন হ'ল বা জটিল অস্ত্ৰোপচাৰ কেনেধৰণে সম্পন্ন কৰা হ'ল আৰু গোটেই প্ৰক্ৰিয়াটোত যিটো শিশুৰ আক্ৰান্ত হ'ল যিটো ৰোগত আক্ৰান্ত হ'ল সেই আপুনি বিশেষভাৱে দায়িত্ব লৈ একেবাৰে বিনা মূল্যত চিকিৎসা কৰাই ঘৰলৈ পঠিয়াই দিলে গোটেই কথাখিনি ধন্যবাদ আচলতে হেৰিত যোৰহাটৰ বিখ্যাত শিশু চিকিৎসক ডক্টৰ গোলাপ ডেকাচাৰে মোৰ ওচৰলৈ এগৰাকী দহ বছৰীয়া শিশু কন্যা পঠাইছিল ছাৰে ক'লে যে ছোৱালীজনী বহুদিনৰ পৰা এনেকৈ পেটৰ বিষ হৈ আছে পেটৰ ওপৰত এটা ডাঙৰ টেমুনাৰ নিচিনা হৈ আছে মাজে মাজে বমি হয় গতিকে ছোৱালীজনী তুমি এবাৰ চাই দিয়া বোলো হ'ব ছাৰ আপুনি পঠাই দিয়ক পঠাৰ পিছত ছোৱালীজনী আহিলে অহাৰ পিছত মাকৰ লগত কথা বতৰা পাতিলোঁ চাই মেলি মই দেখিলোঁ এতিয়া পৰীক্ষা নিৰীক্ষা দৰকাৰ হ'ব তেখেতে মাকে ক'লে যে বাইদেউ আমাৰ একেবাৰে অৱস্থা বেয়া কোনোমতে আমি পইচা দুটামান গোটাই আজি আপোনাক দেখাবলৈ আহিছোঁ তাৰপিছত মই আমাৰ ৰেডিঅ'লজিষ্ট ডক্টৰ নিৰুৎপল শইকীয়া তেখেতৰ লগত আলোচনা বিচনা কৰিলোঁ কথাটো তেখেতে ক'লে হ'ব বাইদেউ মই যিমানখিনি পাৰোঁ কৰি দিম যি পৰীক্ষা নিৰীক্ষা আল্ট্ৰাচাউণ্ড চিটি স্কেন বা এক্স ৰে যিখিনি মই দায়িত্ব লৈছোঁ তাৰপিছত আমি আগবাঢ়িলোঁ আগবঢ়াৰ পিছত আমি এইখিনিত আমাৰ ইনভেষ্টিগেশ্যনত ধৰা পৰিলে যে তাইৰ পাকস্থলীত পাকলস্থলীটোৰ সমানে এটা ডাঙৰ হেৰি টেমোনাৰ নিচিনা হৈ আছে আৰু সেই টেমোনাটো হৈছে খোৱা চুলি চুলিবোৰ য'ত বান্ধি খোৱা বস্তুৰ লগত য'ত বান্ধি এটা ডাঙৰ মানে কাকচুলিটোৰ সমান যিমান ডাঙৰ সিমান ডাঙৰ এটা হেৰি হৈ আছে আৰু সেই বস্তুটো হয় সাধাৰণতে এই বয়সৰ বিশেষকৈ ছোৱালী বয়সৰ এইসকলৰ হয় তেখেতসকলে চুলি ছিঙি ছিঙি খাই থকাটো এটা তেখেতসকলৰ হেৰি হয় আৰু এইটো বৰ ৰেয়াৰ সাধাৰণতে জেনেৰেল পপুলেশ্যনত আপোনাৰ খুব কম জিৰ' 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 মানে ওৱান পাৰ্চেণ্ট মানৰ আৰু পেডিয়াট্ৰিক এইজাত আপোনাৰ জিৰ' পইণ্ট ওৱান টু জিৰ' পইণ্ট ফ'ৰ এনেকুৱা পাৰ্চেণ্ট মানত হয় মানে খুব ৰেয়াৰ হয় বস্তুটো গতিকে এইটো কটকৰে আমি ধৰা পেলাবলৈ অলপ দিগদাৰ হয় যদি জটিল জটিল হয় যদি আমি পৰীক্ষা নিশাবোৰ কৰি ধৰা পেলাব নোৱাৰোঁ মানে তাৰপিছত আমি কথাটো যেতিয়া হেৰি হ'ল মাক দেউতাকে ক'লে যে আমাৰ অৱস্থা একেবাৰে বেয়া মানে আৰু ছোৱালীজনী বমি কৰি আছে গতিকে তাইকতো আমি কিবা এটা কৰিব লাগিব মই বহুত ভবা চিন্তা কৰি মাক দেউতাকক ক'লোঁ যে আপোনালোকে ডিব্ৰুগড় গুৱাহাটী নিব নেকি ফালে আমাৰতো নিবৰ কোনো মানে সাধ্য নাই আৰু আপুনি যি কৰে কৰক তেতিয়া মই ছোৱালীজনীৰ মুখলৈ চাই আগবাঢ়িলোঁ আমাৰ হস্পিটেলৰ যিকেইজন ডক্টৰ তেখেতসকলৰ লগত আলোচনা কৰি আগবাঢ়ি আমি এদিন মানে ইমাৰজেঞ্চি কৰিবলগীয়া হ'ল কাৰণ তাই বমি কৰি আছে বস্তুটো ইমাৰজেঞ্চি অপাৰেচন কৰি সুকলমে আমি সমাধান কৰিলোঁ মোক সহায় কৰিলে আমাৰ চাৰ্জন ডক্টৰ ভৈৰৱ সোণোৱালে এনাচিচিয়াত সহায় কৰিলে ডক্টৰ বিকাশ বৰা আৰু পষ্ট অপাৰেটিভলি পেডিয়াট্ৰিচিয়ান ডক্টৰ মৃত্যুঞ্জয় পাৱাৰ তেখেত আৰু হস্পিটেলৰ সমূহ ষ্টাফ আমাৰ অ' টি ষ্টাফ আই চি ইউ ষ্টাফ সকলোৰে সহায় সহযোগত সুকলমে হৈ গ'ল বাইদেউ এই ৰোগবিধৰ কি নাম যিহেতু আপুনি কৈছে খুব ৰেয়াৰ হয় খুব কম সংখ্যক শিশুত পৰিলক্ষিত হয় আৰু কেনেকুৱা ধৰণৰ লক্ষণ থাকিব পাৰে এই ৰোগ যেতিয়া হয়গৈ বা এই যিটো অভ্যাস এইখিনি কথা আৰু অভিভাৱকসকলে কেনেধৰণৰ আচলতে সাৱধানতা ল'ব লাগে গোটেই কথাখিনি এই বস্তুটো কোৱা হয় ট্ৰাইক ট্ৰাইকেজৰটো আপুনি কি হয় চুলিবোৰ খাই খাই যেতিয়া জমা হয় পেটত গাত বান্ধে লাহে লাহে আপোনাৰ কেতিয়াবা তাই পেটৰ বিষ হ'ব পেটৰ ওপৰত এটা ডাঙৰ টেমুনা হেৰি হ'ব বমি হ'ব আৰু খোৱা বোৱা যিটো যিহেতু হেৰি হ'ব নোৱাৰে ভালকৈ হজম হ'ব নোৱাৰে যিহেতু পাকস্থলীত হেৰিয়ে নাথাকে লাহে লাহে তাই অলপমান মালনিউট্ৰিশ্যন নিচিনা হয় আৰু কেতিয়াও এই বস্তুটোৰ লগত অলপ মানসিক দিশটো অলপমান জড়িত হৈ থাকে তাৰমানে সেইখিনিটোৰ কাৰণে শিশুটি অঁ শিশুটি সংকটমুক্ত নিয়মীয়াকৈ খোৱা বোৱা কৰিছে ভাল ধৰণে খোৱা বোৱা কৰি আছে আৰু কোনো এতিয়া অসুবিধা নাই আৰু মাক দেউতাকেও এতিয়া যথেষ্ট মানে কৈছে আমি বহুত সকাহ পালোঁ এতিয়া সেইখিনি সাৱধানতাখিনি মাক দেউতাকৰ সাৱধানতাখিনি তাইক ক'ব লাগিব যে তাই চুলিখিনি চুটিকৈ কাটি থ'বলৈ আৰু ভৱিষ্যতে এইটো হোৱা আকৌ হোৱাৰ সম্ভাৱনা থাকে কাৰণ সেইটো এটা মানসিক দিশৰ লগত জড়িত হৈ থাকে গতিকে তেখেতসকলে মানসিক চিকিৎসকৰ ওচৰত পৰামৰ্শ ল'বলৈ মই তেখেতসকলক কৈছোঁ নহ'লে এইটো বস্তুটো আকৌ হোৱাৰ সম্ভাৱনা থাকে এই ছোৱালীজনীৰ মানে হেৰিটো মানসিক দিশটো বেছি গুৰুত্ব দিব এতিয়া দৰকাৰ হৈছে আন শিশুৰ ক্ষেত্ৰতো যদি এনেকুৱা ধৰণৰ লক্ষণ দেখা যায় তেতিয়া অভিভাৱকসকলে কেনেকুৱা ধৰণে সাৱধানতা ল'ব এনেকুৱা ধৰণৰ পৰিস্থিতিটো প্ৰথমতে চিকিৎসকৰ ওচৰলৈ তেখেতসকলে আহিবই লাগিব আৰু চিকিৎসকৰ ওচৰলৈ আহি কি ধৰণে আগবাঢ়িব পাৰে তেতিয়া সেই মানে পৰীক্ষা নিৰীক্ষা অন্তত কেনেকুৱা হৈ আছে বস্তুটো কি পৰিস্থিতিত আছে সেইখিনি আৰু কেতিয়াবা এইটো ইমাৰ্জেঞ্চি সেইকাৰণে কৰিবলগীয়া হয় কেতিয়াবা খোৱানলী বন্ধ হৈ যায় কেতিয়াবা খোৱানলী ফুটি যাবও পাৰে মানে সময়ত নাপালে অধিক জটিল হৈ পৰি জটিল হৈ পৰিব পাৰে বস্তুটো সেইটো মানে সকলোৱে মিলি আমি আৰু সঞ্জীৱনীৰ সমূহ ষ্টাফ আৰু আমাৰ হেৰি সঞ্জীৱনীৰ বাকী যিসকল তেখেতসকল ডক্তৰ পংকজ বৰুৱা ডক্টৰ অমল ফুকন ডক্টৰ চন্দ্ৰ বৰা আৰু সকলোৰে সহায় সহযোগত আমি সঞ্জীৱনীৰ এক আন এক মহানুভৱ হয় হয় আমাৰ অকণমান ছাৰ আছে মই ছাৰৰ পৰা অকণমান জানিব লাগিব যিহেতু এনেকুৱা যিবিলাক আচলতে খুব ৰেয়াৰ বুলি ইতিমধ্যে কোৱা হৈছে আৰু যিটো স্বাভাৱিকতে আমিও দেখোঁ যে শিশু যেতিয়া প্ৰায়বিলাক শিশুতকৈ দেখোঁ যে মাটিত পৰি থকা কিবা কিবি তুলি লয় মুখলৈ লৈ যায় বা এনেকুৱা ধৰণৰ মাটি খায় এইবিলাক স্বাভাৱিক বুলি কোৱা হয় যদিও কিন্তু জটিলতা ইতিমধ্যে বাইদেৱে কৈছে ছাৰ আপোনাৰ পৰাও জানিম যে কেনেকুৱা ধৰণে আপোনালোকে ধৰা পেলালে বা ইতিমধ্যে বাইদেৱে কিছু কথা কৈছেই আপোনাৰ পৰাও মই গোটেই কথাখিনি কেনেকুৱা আপোনালোক কেনেকুৱা অনুভৱ হ'ল এই যিটো প্ৰক্ৰিয়া আপোনালোকে সফল অস্ত্ৰোপ্ৰচাৰ কৰিলে শিশুটিৰ মুক্ত হ'ল বিপদমুক্ত হ'ল গোটেই কথাখিনি হয় এই ছোৱালীজনী প্ৰথমে আমাৰ ছিনিয়ৰ ডক্টৰ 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 গোলাপ ডেকা মানে পেটটো ফুলি থকা দেখি ডক্টৰ পঢ়ি তুলিলে পেচেণ্টটো ৰিফাৰ কৰিলে তাৰপিছত আমি তেখেতে আমি ইনভেষ্টিগেশ্যন কৰাৰ পিছত গম পালোঁ যে পেট পেটৰ বিষয়াত কিবা চলিড হেৰি বস্তু এটা আছে যিটো আমি ভাবিলোঁ আল্টিমেটলি ট্ৰাইক বেজাৰ বুলি কয় কণ্ডিশ্যনটো নামটো হ'ল ট্ৰাইক' বেজাৰ এইটো খুব ৰেয়াৰ আমি আমি সকলোৱে প্ৰথমবাৰ দেখিছোঁ তাৰমানে আপোনাৰ যোৱা আমাৰ মেডিকেল কেৰিয়াৰ কমিও নাই ত্ৰিছ বছৰমান হ'ল এনেকুৱা এটা পেচেণ্ট প্ৰথমবাৰ হৈছে ত্ৰিছ বছৰৰ আৰু বহুত চাৰ্জিনীও এইটো দেখি মানে ভাল পাইছে কাৰণ আমি এইটো কিতাপত পঢ়া বস্তু এটাই ধৰক আপোনাৰ এক লাখত কেতিয়াবা এজনৰ হয় আৰু বেছিভাগ সৰু ল'ৰা ছোৱালীৰো এইট্টি পাৰ্চেণ্ট ছোৱালী মানুহৰ ছোৱালী ছোৱালী ল'ৰা ছোৱালী মানে ল'ৰাতকৈ ছোৱালী বেছি হয় আৰু বহুতখিনি ছোৱালী বা ল'ৰাৰ এনে কণ্ডিশ্যন থাকিলে অলপমান অলপমান মেণ্টেল প্ৰব্লেম কিছুমান থাকে যিটো কাৰণে চাইকেটিষ্টৰ বা কাউঞ্চেলিঙৰ জৰু মানে প্ৰয়োজন হয় আৰু কিছুমান কণ্ডিশ্যন থাকে য'ত ল'ৰা ছোৱালীয়ে আপোনাৰ ধৰক মাটি খায় বা বালি খায় সেইটো পাইকা বুলি কয় সেইটো বিশেষ চিৰিয়াছ নহয় খুব কমন আমি প্ৰত্যেকটো মানে শিশু বিষয়ে চাব পাৰোঁ কিন্তু এইটো যিটো কণ্ডিশ্যন পাইছিলোঁ আমি ট্ৰাইক'বেজাৰ ট্ৰাইক' মানে চুলি বেজাৰ মানে বলৰ নিচিনা তো ট্ৰাইক'বেজাৰটো আপোনাৰ খুব কমন আমি গোটেইখিনিয়ে প্ৰথমবাৰ পাইছোঁ আৰু ছোৱালীজনীক আমি সহায় কৰি বিৰাট ভাল লাগিল ভালকৈ ধুনীয়াকৈ ছোৱালীজনী ঘৰলৈ গৈছে কিছুদিন আগত বাইদেউ এটা চেকআপত আহিছিলে আৰু দেখি ভাল লাগিছে মানে গোটেইখিনি হয় হয় যিহেতু মই আপোনাৰ পৰা ছাৰ আৰু এটা কথা জানিব লাগিব যে অভিভাৱকসকলক কিবা মানে এই ঘটনাটোৰ পৰা আপোনালোকে যিটো শিক্ষা পাইছে যিহেতু আপুনি কৈছে কিতাপতহে পা পোৱা গৈছে বুলি কিবা তেনেকুৱা আহ্বান জনাব নেকি যে ইয়াৰ পৰা বাচি থাকিব পৰাকৈ বা এনেকুৱা মানে মানে এনেকুৱা যদি কাৰোবাৰ হয় ছোৱালী বা ল'ৰাৰ মানে হাণ্ড্ৰেড মা দেউতাকে এইটো খুব বেছি গুৰুত্ব নিদিয়ে কাৰণ ভাবে চুলি এটাহে খাইছে মাজে মাজে একো নহয় চাগে মানে তলেদি পায়খানা চিৰি ওলাই যাব কিন্তু এইটো জানিব লাগে যে তেনেকুৱা এটা মানুহে যদি আনহাতে কোনো ল'ৰা ছোৱালীয়ে চুলি সদায় নাখায় কোনোবা যদি ল'ৰা ছোৱালীয়ে সদায় চুলি খোৱাটো দেখে এইটো এটা এইটো গম পাব লাগিব যে অলপ মেণ্টেল হেল্প এটা লাগে মানে চাকি ডেউতাৰ পিডাৰ্ডিচানক কনচাল্ট কৰি এই বস্তুটো হাণ্ড্ৰেড চিকিৎসা কৰিব লাগে যদি সোনকালে গম পাওঁ যদি বস্তুটো সৰু হয় তেতিয়া আমি অপাৰেচন নকৰাকৈ এণ্ডস্কপি কৰি উলিয়াই আনিব পাৰোঁ সেইটো যদি প্ৰথম অৱস্থাত পোৱা যায় যিটো অৱস্থাত আমি পাইছিলোঁ সেইটো চাগে ছোৱালীজনী বহুত বছৰৰ পৰা খাই আছিলে আৰু ইমান ডাঙৰ আমি কোনো পইতে সেইটো এণ্ডস্কপি উলিয়াই ওলাই আনিব নোৱাৰোঁ গতিকে ডক্টৰ পৰিয়ে আপোনাৰ চাৰ্জাৰী কৰি উলিয়াবলগীয়া হয় ছাৰ লক্ষণসমূহ কেনেকুৱা হয় যেতিয়া সেই বেমাৰটোত আক্ৰান্ত হয় এটা শিশু লক্ষণবিলাক কেনেকুৱা হয় ছাৰ সাধাৰণতে বেলেগ একো বিশেষ তেনেকৈ হেৰি চাইন চিমটম নাথাকে অকল মাক দেউতাই গম পায় যে ছোৱালীজনী চুলি ছিঙি ছিঙি খাই থাকে চ' এনেকুৱা অৱস্থাত আমি বেলেগ বিশেষ চাইন চিমটম নাপাওঁ গতিকে যদি কোনোবা এটা ল'ৰা বা ছোৱালীয়ে ডেইলি চুলি খায় সেইটো এটা এবনৰ্মেল বস্তু সেইটো বস্তু আমি চিনি পাব লাগিব আৰু যিহেতু খুব যিটো ৰেয়াৰ বহুত মানুহে কথাটো গম নাপায় বা আমিও প্ৰথমবাৰ দেখিছোঁ আমি জানো কিতাপত পঢ়া বস্তু কিন্তু অভিভাৱকসকলকে গম নাপায় গতিকে যদি কোনোবা এটা ল'ৰা ছোৱালীক যিকোনো বস্তু এবনৰ্মেলি কৰে ধৰক চুলি খায় বা মাটি খাই বেছিকৈ সদায় চিকিৎসকৰ অপিনিয়ন ল'ব লাগে সেইটো জৰুৰী হয় মানে যোৱা শেষ অৱস্থাত মানে খাব নোৱাৰা হওক বা তেনেকুৱা কৰিব নোৱাৰা হৈ যায় যেতিয়া আপোনাৰ চুলি যিটো বেজোৱাৰ যিটো বলৰ নিচিনা বস্তুটো যিটো ডাঙৰ হৈ যায় পেটত জেগা নাথাকে পানী খালে বমি কৰে এইটো অৱস্থাত ডক্টৰ পৰিচয়লৈ পঠাইছিলে ডক্টৰ গোলাপ ডেকাৰ পানী খালে বমি কৰে ভাত খালে বমি কৰে তেনেকুৱা অৱস্থাত অলপমান দেৰি হৈ যায় তাৰমানে তেতিয়া ৰিক্স ৰিস্কবিলাক বেছি মানে পেট ফুটি যাব পাৰে মানে মেলনিট্ৰেশ্যন সেই চব প্ৰব্লেম থাকে ধন্যবাদ জনাইছোঁ মই আকৌ কৈছোঁ যে অত্যন্ত এটা এটা বিশেষ ৰোগ যি ৰোগটোৰ কথা ইতিমধ্যে কৈছে যে এই ৰোগৰ কথা আমি পঢ়িবলৈ কিতাপতহে পোৱা গৈছিল কিন্তু ত্ৰিছ বছৰীয়া অভিজ্ঞতাত প্ৰথমবাৰৰ বাবে এই ৰোগটোৱে ধৰা পেলাইছে আৰু মই আকৌ কৈছোঁ যে যোৰহাটৰ যি সঞ্জীৱনী হাস্পতাল সঞ্জীৱনী হাস্পতালৰ আন এক মহানুভৱতা কিয়নো যে এইসকল চিকিৎসকে আজি ডাক্তৰ পৰি দেউৰী বাইদেৱে হওক বা ইয়াৰ যিসকল চিকিৎসক তেখেতসকলে কিন্তু এই কথাটো তেওঁলোকে যেতিয়া ধৰা পৰিছে আৰু তাৰপিছতে তেওঁলোকে আচলতে যিটো আচলতে যি যিটো সন্তান ইয়ালৈ লৈ অহা হৈছিল চিকিৎসাৰ বাবে সেই আচলতে পৰিয়ালটো যথেষ্ট আৰ্থিকভাৱে অনগ্ৰসৰ আছিল তেওঁলোকে আন উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ নিয়াৰ কোনো ব্যৱস্থা নাছিল আৰু তাৰপিছতে কিন্তু এইকেইগৰাকী চিকিৎসকে ইয়াতেই দায়িত্ব লৈ তেওঁলোকে আচলতে দায়বদ্ধতা ৰক্ষা কৰি তেওঁলোকে অ অস্ত্ৰোপচাৰ কৰিলে